वेलकम टू माय डिजिटल एडुकेयर यूट्यूब चेनेल भिडिओटर जोगेद दी विचार शिक्षा विभाग अति गुरुत्वपूर्ण जाननी समग्र शिक्षा अभियान मिशन एम डी अफिशर प्रकाश पासे गुरुत्वपूर्ण जाननी और ये जाननी नौखन जिलार डी एम सी प्रेरण कर ইতিমধ্যে শিক্ষা বিভাগৰ 2023 চনত বাবে অনুষ্ঠিত কৰা গুণোৎসৱৰ দুটা ফেজৰ পৰীক্ষা সম্পূৰ্ণ হৈছে। ইয়াৰে প্ৰথম ফেজৰ ছাত্ৰ ছাত্ৰীসকলৰ ৱাৰ্মাৰসমূহ স্ক্ৰিনিঙৰ কাম আৰম্ভ হৈছে। ছ' এই স্ক্ৰিনিঙত এটা বস্তু ধৰা পৰিছে যে ছাত্ৰ ছাত্ৰীসকলে যি ৱাৰ্মাৰশ্বীটত প্ৰশ্নসমূহৰ অপশ্যন যিটো চাৰিটাকে আছিলে, কিছুমানৰ অৰ্থত ওৱান টু ধৰক দুটাকৈ আছিলে, কিন্তু যি অপশ্যনসমূহৰ প্ৰতিটো প্ৰশ্নৰ এগেনিষ্টত এটা অপশ্যনহে ডাৰ্কেনিং কৰিব লাগে। কিন্তু ছাত্ৰ ছাত্ৰীসকলে কি কৰিছে যে মোৰ দেন অন অপশ্যনত কি কৰিছে চাৰ্কেল কৈছে, ফলত কি হৈছে ছাত্ৰ ছাত্ৰীসকলে যদিও শুদ্ধ আনচাৰ কৰিছে, ছ' মোৰ দেন ওৱান চাৰ্কেল হোৱাৰ কাৰণে কি হৈছে এনচাৰসমূহ ইনভেলিড হৈ গৈছে। ছ' এই সম্পৰ্কে বাকী থকা থাৰ্ড ফেজৰ বাকী থকা জিলাসমূহলৈ এই নিৰ্দেশনাটো আহিছে। ইয়াতে চাওক ফ্ৰম ওম প্ৰকাশ আই এছ এম ডি সমগ্ৰ শিক্ষা আসাম আৰু পঠাইছে ডি এম চি বিশ্বনাথ পাৰ্ট অফ শোণিতপুৰ বঙাইগাঁও দৰং ডিব্ৰুগড় গোৱালপাৰা কাছাৰ নলবাৰী মৰিগাঁও আৰু ডিমা হাছাও। ছাবজেক্ট হৈছে ৰিগাৰ্ডিং ডাৰ্কেনিং অফ ৱাৰ্মাৰশ্বীট। এতে চাওক যে উইথ ৰেফাৰেঞ্চ টু দ্য ছাবজেক্ট চিটেড এবভ আই এম টু ইনফৰ্ম ইউ ডেট স্ক্ৰিনিং অফ ৱাৰ্মাৰশ্বীট অফ ফেজ অন ডিষ্ট্ৰিক্ট হেভ বিন গয়িং অন। ছ' স্ক্ৰিনিঙৰ কাম আৰম্ভ হৈ গৈছে আৰু ডিউৰিং স্ক্ৰিনিং ইট ইজ অবজাৰ্ভ ডেট যে মষ্ট অফ দ্য ষ্টুডেণ্ট মেক্সিমাম ছাত্ৰ ছাত্ৰীয়ে কি কৈছে হেভ ডাৰ্কেণ্ড দ্য এনচাৰ অফ দ্য কুৱেশ্যন ইন মোৰ দেন ওৱান চাৰ্কল। ছ' একাধিক চাৰ্কেলত কি কৰিছে ডাৰ্কেনিং কৰিছে, ফলত কি হৈছে দ্য এনচাৰ অফ দ্য কুৱেশ্যন উইল বি ইনভেলিড ইন ডেট কেছে। ছ' এনচাৰসমূহৰ কি হৈছে ইনভেলিড হৈ গৈছে। ছ' ইয়াৰ দেয়াৰফৰ ডাইৰেক্টেড টু ইনষ্ট্ৰাক্ট দ্য স্কুল টু ইনফৰ্ম ষ্টুডেণ্ট। ছ' ছাত্ৰ ছাত্ৰীসকলক ইনফৰ্ম কৰিব লাগে যে ফৰ ডাৰ্কেনিং অফ ওৱান চাৰ্কল এগেইনষ্ট ইচ আইটেমৰ কুৱেশ্যন। ছ' প্ৰতিটো প্ৰশ্ন নাইবা আইটেমৰ এগেইনষ্টত এটা অপশ্যনহে কি কৰিব লাগিব ডাৰ্কেনিং কৰিব লাগিব। ছ' যিসকল বা যিসমূহ ডিষ্ট্ৰিক্টত এতিয়ালৈকে গুণোৎসৱ অনুষ্ঠিত হোৱা নাই, থাৰ্ড ফেজত অনুষ্ঠিত হ'ব, এইটো 15 তাৰিখে বা 18 তাৰিখে হ'ব। ছ' সেইসমূহৰ ডি এম চিলৈ এখন গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহিছে। ছ' মই এই ভিডিঅ'টোৰ যোগেদি গুৰুত্বপূৰ্ণ খবৰটো জনালোঁ। ছ' এই ভিডিঅ'টো যিমান পাৰে থাৰ্ড ফেজৰ ডিষ্ট্ৰিক্টসমূহলৈ চাৰ্কুলেট কৰিব, কাৰণ প্ৰতিটো ডিষ্ট্ৰিক্টৰ পৰা এখন ইনষ্ট্ৰাকশ্যন প্ৰকাশ কৰিব। ছ' মোৰ ভিডিঅ'টোৰ যোগেদি এই খবৰটো জনালোঁ যে প্ৰতিখন স্কুলে ছাত্ৰ ছাত্ৰীসকলক যিসকলে এতিয়া গুণোৎসৱ অনুষ্ঠিত হোৱা নাই বা থাৰ্ড ফেজত অনুষ্ঠিত হ'ব, হাউ টু ফিল আপ বা ডাৰ্কেনিং ৱাৰ্মাৰশ্বীট এইটো ভালদৰে আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক অলপ বুজাই দিব, তেতিয়াহ'লে কি হ'ব, নহ'লে শুদ্ধ আনচাৰ কৰিলে যেতিয়া মোৰ দেন অন অপশ্যন হৈ যাব কেঞ্চেল হৈ যাব এইটো আপোনালোকে জানে। ছ' মোৰ আজিৰ ভিডিঅ'টো গুৰুত্বপূৰ্ণ খবৰটো জনালোঁ। ভিডিঅ' ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যিসকলে প্ৰথমবাৰ কাৰণে মই এডুকেশ্যনৰ ভিডিঅ'টো চাই আছে চেনেলত ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অন কৰি দিব।